আমি পাঁচটা মূল বিষয় দিওঁ, তাৰ ওপৰঞ্চি এটা বিষয় ছাত্ৰ ছাত্ৰীসকলে নিজৰ ইচ্ছামতে বাছি ল'ব পাৰে। এতিয়া এই যে ওপৰঞ্চি হিচাপে ঐচ্ছিক বিষয় এটা ছাত্ৰ ছাত্ৰীসকলে বাছি ল'ব, তাত 84টা বিষয় তাত লিষ্টেড আছে, তালিকাভুক্ত হৈ আছে। তাত বিহু তালিকাভুক্ত হৈ আছে এটা বিষয় হিচাপে, গতিকে বিহু আছে, থাকিব। এতিয়া ছাত্ৰ ছাত্ৰীয়ে সেইটো কি ধৰণে বাছি লয় নলয় সেইটো ছাত্ৰ ছাত্ৰীৰ ওপৰত। যিসকলে ডক্টৰ হ'ব বিচাৰিছে তেওঁতো অসমীয়া তাত পঢ়িব লাগিব, ইংৰাজী পঢ়িব লাগিব, তাৰপাছত ফিজিক্স, কেমিষ্ট্ৰি, বায়'লজি, তেওঁ পাঁচটা ছাবজেক্টৰ হৈ গ'ল। এতিয়া তেওঁ 4 নম্বৰ ছাবজেক্টটো কি ল'ব? তেওঁ যদি ইঞ্জিনিয়াৰিঙৰ অপশ্যনটো খোলা ৰাখিব বিচাৰে তেওঁ মেথেমেটিক্স ল'ব। গতিকে তেখেতকতো আমি ক'ব নোৱাৰোঁ যে তুমি মেথেমেটিক্স নল'বা এতিয়া বিহু পঢ়া বুলি পেলাই, তেওঁৰ কাৰণ ইঞ্জিনিয়াৰিঙৰ অপশ্যনটো তেওঁ খোলা ৰাখিব বিচাৰে, ঠিক একেধৰণৰ। কিন্তু যিসকল ছাত্ৰ ছাত্ৰীয়ে এই বিষয়টো পঢ়িব বিচাৰিব, মাক দেউতাকে ভাবে যে মোৰ ল'ৰা ছোৱালীয়ে বিহু বিষয়টো পঢ়ক, তেতিয়াহ'লে সেই অপশ্যনটো আছে, থাকিব। কেৱল প্ৰয়োজনীয় আহিলা বুলিয়ে নহয়, ইয়াৰ লগত আৰু কিছুমান আনুষংগিক বিষয় জড়িত হৈ আছে যে পাঠ্যক্ৰম কি হ'ব, প্ৰেক্টিকেল 70%, প্ৰেক্টিকেলটো কেনেকুৱা হ'ব, ইয়াৰ মান ষ্টেণ্ডাৰ্ডাইজেশ্যন, বিহু ষ্টেণ্ডাৰ্ডাইজ কৰা হ'ল নে হোৱা নাই, ইয়াৰ ষ্টেণ্ডাৰ্ড ক'ডটো কেনেকুৱা, বিহু ষ্টেণ্ডাৰ্ডাইজ কৰা উচিত নে অনুচিত, এই বিষয়ক লৈ বিতৰ্ক আছে। এই বিষয়ক লৈও বিতৰ্ক আছে যে বিহুত বিচিত্ৰতা আছে, বিচিত্ৰতা থাকিব লাগে নে নালাগে, এইক লৈ বিতৰ্ক আছে। শিৱসাগৰৰ বিহু বেলেগ, ধেমাজিৰ বিহু বেলেগ, গতিকে ধেমাজিৰ বিহু বেলেগ, ঢকুৱাখানাৰ বিহু বেলেগ, শিৱসাগৰৰ বিহু বেলেগ। এই যি বৈচিত্ৰতা আছে, বৈচিত্ৰতাটো আমাৰ সম্পদ। এতেকে আমি সংশ্লিষ্ট সকলো বিহু সুৰক্ষা সমিতিকে ধৰি সংশ্লিষ্ট সকলো পক্ষৰ লগত আলোচনা কৰি যে পাঠ্যক্ৰম কি হ'ব, প্ৰেক্টিকেল কেনেকুৱা হ'ব, ইয়াৰ ষ্টেণ্ডাৰ্ড মাৰ্কিং ছিষ্টেম কি হ'ব, সেইখিনিও আমি খুব সোনকালে ইয়াক আমি নিষ্পত্তি কৰিম।